নমস্কাৰ টাইমটোলৈ স্বাগতম জনাইছোঁ মই হিমাক্ষী শীঘ্ৰে দূৰ হ'ব এন আৰ চিৰ বায়'মেট্ৰিকৰ সমস্যা শীঘ্ৰে দূৰ হ'ব আৰু খিলঞ্জীয়া লৈকে যিসকলৰ এন আৰ চিত নাম নাছিল সেইসকলেও কিন্তু এতিয়া আধাৰ কাৰ্ড লাভ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিছে যে নতুনকৈ ন লাখ বাইছ হাজাৰ লোকে লাভ কৰিব আধাৰ কাৰ্ড গতিকে আপুনি যদি আধাৰ কাৰ্ড লাভ কৰা নাছিল শীঘ্ৰে হয়তো আপুনিও লাভ কৰিব আধাৰ কাৰ্ড প্ৰত্যেকজন খিলঞ্জীয়াই আধাৰ কাৰ্ড লাভ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছে আধাৰ কাৰ্ড সন্দৰ্ভত দূৰ হ'ব এতিয়া সমস্যা দূৰ হ'ব শিলঞ্জীয়া সকলৰ সমস্যা দূৰ হ'ব শীঘ্ৰেই দূৰ হ'ব এন আৰ চিৰ বায়'মেট্ৰিকৰ সমস্যা দূৰ হ'ব বায়মেট্ৰিকত বন্ধ হৈ থকা লোকক ভাল খবৰ দিলে মুখ্যমন্ত্ৰী ডক্তৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ ন লাখ বাইশ হাজাৰ লোকৰ বায়'মেট্ৰিক সমস্যা দূৰ কৰিবৰ বাবে কেন্দ্ৰই ইতিমধ্যে গ্ৰহণ কৰিব ব্যৱস্থা গ্ৰহণ কৰিব এন আৰ চিত নাম নথকা খিলঞ্জীয়ালৈকে শীঘ্ৰেই লাভ কৰিব আধাৰ কাৰ্ড গতিকে আপুনিও যদি আধাৰ কাৰ্ড লাভ কৰা নাই আপোনাৰ বাবে এয়া ভাল খবৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ সৈতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আলোচনাৰ পিছতে কেন্দ্ৰৰ বৈঠক এন আৰ চিৰ বায়'মেট্ৰিকক লৈ কেন্দ্ৰত অনুষ্ঠিত হৈছে গুৰুত্বপূৰ্ণ বৈঠক আৰু এয়া খিলঞ্জীয়াসকলৰ বাবে ভাল খবৰ আহি পৰিছে যদি এন আৰ চিত নাম নথকাৰ বাবে আপুনি আধাৰ কাৰ্ড পোৱা নাছিলে আপোনাৰ বাবে অতি জৰুৰী এই খবৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অনুৰোধ ৰক্ষা কৰি এই খবৰ আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভাল খবৰ দিলে এন আৰ চিৰ বায়মেট্ৰিক বন্ধ হৈ থকা লোকসকলক শীঘ্ৰে দূৰ হ'ব এন আৰ চিৰ বায়োমেট্ৰিকৰ সমস্যা শীঘ্ৰে দূৰ হ'ব মুখ্যমন্ত্ৰীগৰাকীয়ে এই কথা ঘোষণা কৰিছে আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অনুৰোধ ৰক্ষা কৰি গৃহ মন্ত্ৰ মন্ত্রণালয়ের এনআরসি বায়োমেট্রিকক লৈ আলোচনা আরম্ভ করেছে আর আপনারও দূর হব সমস্যা খিলঞ্জিয়ালে লাভ করব এনআরসি যদি আপনার নাম বাদ পরি গেছিল এনআরসির বাবে যদি আপনি আধার কার্ড লাভ করা নাই তেন্তে আপনার বাবে খবর এই খবর অতি জরুরি শীঘ্রই আপনিও লাভ কৰিব আধার কার্ড লাভ করব এনআরসি নাম নথকা খিলঞ্জিয়া লোকসকলেও কিন্তু আধার কার্ড লাভ করব আর নতুনক ন লাখ বাইশ হাজার লোকে লাভ করব আধার কার্ড গতি আপনার এই খবর অতি জরুরি মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় ঘোষণা কৰিছে এই কথা খিলঞ্জীয়া লোকসকলৰ বাবে ঘোষণা কৰিছে এই কথা খিলঞ্জীয়া লোকসকলৰ বাবে ভাল খবৰ আহি পৰিছে শীঘ্ৰে আপুনিও লাভ কৰিব আধাৰ কাৰ্ড নতুনকৈ নতুনকৈ লাভ কৰিব ন লাখ বাইছ হাজাৰ লোকে আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে যিসকলৰ বায়'মেট্ৰিক বন্ধ হৈ আছে তেওঁলোকে তেওঁলোকলৈ শীঘ্ৰেই আহিব ভাল খবৰ শীঘ্ৰে এইসকল লোকৰ বাবে ওলোৱা হ'ব সমাধানৰ সূত্ৰ ওলোৱা হ'ব আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ সৈতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিহেতু আলোচনা কৰিছে এন আৰ চিত নাম নথকা খিলঞ্জীয়া লোকে শীঘ্ৰেই লাভ কৰিব আধাৰ কাৰ্ড কি কাৰণে আধাৰ কাৰ্ড ব্লগ হৈ আছে সেই সন্দৰ্ভতো ৰাজ্য চৰকাৰৰ গুৰুত্বপূৰ্ণ পদক্ষেপ কিয় বন্ধ হৈ আছিল সেই বিষয়ত তেওঁলোকে জানিব বিচাৰিব বা সম্ভেদ ৰাজ্য চৰকাৰৰ গুৰুত্বপূৰ্ণ পদক্ষেপ কিয় বন্ধ হৈ আছে সেই বিষয়েও পদক্ষেপ লব ভাৰত চৰকাৰৰ সৈতে এই সন্দৰ্ভত আলোচনাত মিলিত হব হব্য আনফালে কৈ এই পৰ্যন্ত ন লাখ লোকৰ আধাৰ কাৰ্ড ব্লক হৈ আছে গতিকে ন লাখ লোকে নতুনকৈ লাভ কৰিব আধাৰ কাৰ্ড আপোনাৰো যদি আধাৰ কাৰ্ড আপুনি লাভ নাছিল নাই কাৰ্ডৰ পৰা আপোনাৰ নাম বাদ আপুনি এন আৰ চিৰ বাবে আধাৰ কাৰ্ড লাভ কৰা নাছিল তেন্তে আপোনাৰ বাবে ভাল খবর আই পরিছে এনআরসির নাম নথকা লোকেও লাভ কৰিব আধাৰ কাৰ্ড মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় এই কথা ঘোষণা করেছে লগত যিহেতু আলোচনাও চলি আছিল আৰু আলোচনাৰ অন্তত মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছে যে এয়া ন লাখ বাইছ হাজাৰ লোকৰ বাবে ভাল খবৰ আহি পৰিছে ন লাখ বাইছ হাজাৰ লোকে নতুনকৈ লাভ কৰিব আধাৰ কাৰ্ড গতিকে আপুনিও যদি আধাৰ কাৰ্ড পোৱা নাছিল এন আৰ চিত আপোনাৰ নাম নাই এন আৰ চিত নাম নথকাৰ বাবে আপুনি আধাৰ কাৰ্ড পোৱা নাছিল তেন্তে আপোনাৰ বাবে এয়া ভাল খবৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আনিছে আৰু এই আধাৰ কাৰ্ড সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীৰ মন্তব্য আছে মুখ্যমন্ত্ৰীগৰাকীয়ে কি মন্তব্য কৰিছে শুনিল মুখ্যমন্ত্ৰীগৰাকী মন্তব্য আগবঢ়াইছোঁ যোৱাকালি কেন্দ্ৰৰ গৃহ মন্তালয়ে এখন বৈঠক আহান কৰিছে য'ত অসমৰ এন আৰ চিৰ বায়মেট্রিকৰ বিষয়টো আলোচনা হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াক মই সাক্ষাৎ কৰি বায়'মেট্রিকছ বন্ধ হৈ থকা ন লাখ বাইশ হাজাৰ লোকৰ বায়মেট্রিকছ খুলি দিবৰ বাবে মই তেখেতক বিনম্ৰতাৰে সৈতে অনুৰোধ কৰিছিলোঁ মোৰ অনুৰোধ তেখেতে অত্যন্ত মনোযোগেৰে শুনিছিলে আৰু তেখেতে গৃহ সচিবক নিৰ্দেশ দিছিলে যে ৰেজিষ্ট্ৰাৰ জেনেৰেল অৱ ইণ্ডিয়া ইউ ডি আইৰ অথৰিটি অৰ্থাৎ আধাৰ কাৰ্ডৰ যি অথৰিটি তেওঁলোক কেন্দ্ৰৰ আইন মন্ত্ৰালয় আৰু অসমৰ মুখ্য সচিব সকলোৰে এখন যুটীয়া বৈঠক আহ্বান কৰিবৰ বাবে যাতে এই বায়'মেট্ৰিকৰ বিষয়টো সমাধান কৰিব পাৰি আজি কেন্দ্ৰীয় গৃহ সচিবে আমাক জনাইছে যে অহাকালি সেই বৈঠকখন অনুষ্ঠিত হ'ব আৰু আমাৰ মুখ্য সচিবো তাত উপস্থিত থাকিব লাগে যোৱাকালি কেন্দ্ৰৰ গৃহ মন্তালয়ে এখন বৈঠক আহান কৰিছে য'ত অসমৰ এন আৰ চিৰ বায়'মেট্ৰিকৰ বিষয়টো আলোচনা হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত খাহ ডাঙৰীয়াক মই সাক্ষাৎ কৰি বায়মেট্ৰিকছ বন্ধ হৈ থকা ন লাখ বাইশ হাজাৰ লোকৰ বায়'মেট্ৰিকছ খুলি দিবৰ বাবে মই তেখেতক বিনম্ৰতাৰে সৈতে অনুৰোধ কৰিছিলোঁ মোৰ অনুৰোধ তেখেতে অত্যন্ত মনোযোগেৰে শুনিছিলে আৰু তেখেতে গৃহ সচিবক নিৰ্দেশ দিছিলে যে ৰেজিষ্ট্ৰাৰ জেনেৰেল অৱ ইণ্ডিয়া ইউ ডি আইৰ অথৰিটি অৰ্থাৎ আধাৰ কাৰ্ডৰ যি অথৰিটি তেওঁলোক কেন্দ্ৰৰ আইন মন্তালয় আৰু অসমৰ মুখ্য সচিব সকলোৰে এখন যুটীয়া বৈঠক আহ্বান কৰিবৰ বাবে যাতে এই বায়মেট্ৰিকৰ বিষয়টো সমাধান কৰিব পাৰি আজি কেন্দ্ৰীয় গৃহ সচিবে আমাক জনাইছে যে অহাকালি সেই বৈঠকখন অনুষ্ঠিত হ'ব আৰু আমাৰ মুখ্য সচিবো তাত উপস্থিত থাকিব লাগে যোৱাকালি কেন্দ্ৰৰ গৃহ মন্ত্ৰালয়ে এখন বৈঠক আহ্বান কৰিছে য'ত অসমৰ এন আৰ চিৰ বায়'মেট্ৰিকৰ বিষয়টো আলোচনা হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াক মই সাক্ষাৎ কৰি বায়মেট্ৰিকছ বন্ধ হৈ থকা ন লাখ বাইশ হাজাৰ লোকৰ বায়'মেট্ৰিকছ খুলি দিবৰ বাবে মই তেখেতক বিনম্ৰতাৰে সৈতে অনুৰোধ কৰিছিলোঁ মোৰ অনুৰোধ তেখেতে অত্যন্ত মনোযোগেৰে শুনিছিলে আৰু তেখেতে গৃহ সচিবক নিৰ্দেশ দিছিলে যে ৰেজিষ্ট্ৰাৰ জেনেৰেল অব ইণ্ডিয়া ইউ ডি আইৰ অথৰিটি অৰ্থাৎ আধাৰ কাৰ্ডৰ যি অথৰিটি তেওঁলোক কেন্দ্ৰৰ আইন মন্ত্ৰালয় আৰু অসমৰ মুখ্য সচিব সকলোৰে এখন যুটীয়া বৈঠক আহান কৰিবৰ বাবে যাতে এই বায়'মেট্ৰিকৰ বিষয়টো সমাধান কৰিব পাৰে আজি কেন্দ্ৰীয় গৃহ সচিবে আমাক জনাইছে অহাকালি সেই বৈঠকখন অনুষ্ঠিত হ'ব আৰু আমাৰ মুখ্য সচিবো তাত উপস্থিত থাকিব লাগে যোৱাকালি কেন্দ্ৰৰ গৃহ মন্ত্ৰণালয়ে এখন বৈঠক আহান কৰিছে য'ত অসমৰ এন আৰ চিৰ বায়মেট্ৰিকৰ বিষয়টো আলোচনা হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াক মই সাক্ষাৎ কৰি বায়মেট্ৰিকছ বন্ধ হৈ থকা ন লাখ বাইশ হাজাৰ লোকৰ বায়মেট্ৰিকছ খুলি দিবৰ বাবে মই তেখেতক বিনম্ৰতাৰে সৈতে অনুৰোধ কৰিছিলোঁ মোৰ অনুৰোধ তেখেতে অত্যন্ত মনোযোগেৰে শুনিছিলে আৰু তেখেতে গৃহ সচিবক নিৰ্দেশ দিছিলে যে ৰেজিষ্ট্ৰাৰ জেনেৰেল অব ইণ্ডিয়া ইউ ডি আইৰ অথৰিটি অৰ্থাৎ আধাৰ কাৰ্ডৰ যি অথৰিটি তেওঁলোক কেন্দ্ৰৰ আইন মন্ত্ৰালয় আৰু অসমৰ মুখ্য সচিব সকলোৰে এখন যুটীয়া বৈঠক আহ্বান কৰিবৰ বাবে যাতে এই বায়মেট্রিকৰ বিষয়টো সমাধান কৰিব পাৰি আজি কেন্দ্ৰীয় গৃহ সচিবে আমাক জনাইছে যে অহাকালি সেই বৈঠকখন অনুষ্ঠিত হ'ব আৰু আমাৰ মুখ্য সচিবো তাত উপস্থিত থাকিব লাগে